হয় নিশ্চয়কৈ এই মুহূৰ্তত মই উপস্থিত আছিলোঁ যি গহপুৰ উত্তৰ কাৰিবিৰত যি কালি এটা ভয়ানক পথ দুৰ্ঘটনা হৈছিলে বুলি ক'ব লাগিব বিহুৰ উল্লাহ উদ্দীপনাৰ মাজতে যি পথ দুৰ্ঘটনাৰ ফলত পাঁচজন যুৱক যুৱতীয়ে মৃত্যুক আঁকোৱালি ল'বলৈ ল'বলগীয়া হৈছিল ইয়াৰ মূল কাৰণ কি হৈছিল মই তাৰ বিষয়ে অকণমান কথা পাতিবলৈ চেষ্টা কৰিম মই পোনপ্ৰথমে এই সামগ্ৰিক পৰিৱেশটো দেখুৱাব বিচাৰিম যিহেতু উত্তৰ কাৰ্বিৰত বৰ্তমান এইখন ভঙা পজাৰৰ পৰা ওলাই গৈছিল এগৰাকী যুৱতী এই যুৱ যুৱ যুৱতী বৰ্তমান তেখেতে যি বিহু মাৰিব গ'ল আজিও কিন্তু পুনৰ ঘূৰি নাহিলে এই যুৱতীগৰাকী যিহেতু উত্তৰ কাৰ্বিলৰ মই যিসকল ইয়াৰ স্থানীয় ব্যক্তি আছে স্থানীয় ব্যক্তিৰ কাষলৈ মই অকণমান যাবলৈ চেষ্টা কৰিম এই মুহূৰ্ত এই মুহূৰ্তত মই স্থানীয় ব্যক্তিৰ ওচৰলৈ যাবলৈ বিচাৰিম দাদা যিহেতু বিহুৰ উলাহ উদ্দীপনাৰ মাজতে যোৱাকালি এটা ভয়ানক পথ দুৰ্ঘটনা এটা কৰোণ কাহিনী হৈছে বুলি ক'ব লাগিব এই মুহূৰ্তত আপুনি কি ক'ব এই নিউজৰ দৰ্শকসকলক এতিয়া আমি জানিব পৰা মতে যে তেওঁলোকে কালি যোৱাকালি পুৱা নটামান বজাত ছোৱালীজনী মোৰ তালৈ গৈছিলে বৰ্ণালী বড়ো বুলি কোৱা ছোৱালীজনীক তাৰপিছত ক'লে যে ককা আমাৰ ঘৰত অহা কাইলৈ হেৰি কীৰ্তন আছে কীৰ্তন লৈ তোমাক মাতিবলৈ আহিছোঁ বুলি মোক ক'লে ঠিক আছে বাৰু মই তোমালোকৰ ঘৰলৈ যাম কাইলৈ কীৰ্তন লৈ আৰু তেওঁ ক'লে যে হেৰি ককা অপৰা তাত সেই কপৰফুল ইমান ধুনীয়াকৈ ফুলি আছে মই এপাক ছিঙি দিবা নেকি তেতিয়া মানে ঠিক আছে হ'ব বাৰু মই চিঙি দিছোঁ বুলি কয় ছিঙি দিলোঁ তাৰপিছত তেওঁলোকে ক'ত বিহু মাৰিব যায় সেই কথাটো অৱশ্যে মই নাজানো বাৰু পাছতে মই গম পালোঁ যে তেওঁ তেওঁলোকে মানে তকৰবাৰী গৈছে বুলি গম পালোঁ কিন্তু তকবাৰী যোৱাৰ আগ আগমুহূৰ্তত কিন্তু গাঁৱতে তেওঁ মানে যিজন গাড়ী চালক যিজন গাড়ী মালিকো হয় চালকো হয় তেওঁ নিজে তেতিয়া তেওঁ কি কৰিছে ইয়াতে বোলে মদ পানী বেছিকৈ খাই দিছে আৰু খাই মেলি তেনেকৈ ল'ৰা ছোৱালীবিলাকে নাযাওঁ বুলি কৈছিলে গৈ জৰদস্তি কৈছে মোৰ নিজৰ জেগা গতিকে তোমালোকে মোৰ লগত বলা আৰু তাত বিহু গাই পেলাই মই তোমালোকক ঘূৰাই লৈম ঠিক আছে তেওঁলোকে লৈ গুচি গ'লগৈ তেওঁলোকক লৈ গ'ল লৈ যোৱাৰ পাছত টক'বাৰীত বিহু মাৰিলে বিহু মাৰি ঘূৰি আহোঁতে তে তাৰ অভাৰ নিচা হ'ল অভাৰ নিচা হওঁতে মানে তাত আমাৰ ইয়াত বাৰু ড্ৰাইভাৰ ল'ৰা কেইবাজনো গৈছে তিনি চাৰিজনমান গৈছে ড্ৰাইভাৰ ল'ৰা তেওঁলোকে কৈছে বোলে যে দাদা আপুনি গাড়ীখন চলাব নোৱাৰিব গতিকে আপুনি গাড়ীখন বুকিয়াই দি দিয়ক মই চলাই লৈ যাওঁ নাই মোৰ গাড়ী মই নিজে চলাম তোমালোকক কিয় দিম তোমালোকে যদি দি নোহোৱা মইলৈ মৰা বাছিলেই বাছা মই নাজানো মই মোৰ গাড়ী মই নিজে চলাম বুলি কয় গাড়ীখন লৈ গুচি আহিলে অহাৰ পাঁচ মুহূৰ্ততে তেওঁ নিজে গাড়ীখন কণ্ডোৰ কৰিব নোৱাৰিলে আৰু কি হ'ল তেওঁ তাত মানে গাড়ী দুৰ্ঘটনা কৰিবলৈ আমাৰ বাছ কৰিলে হয় এই মুহূৰ্তত স্থানীয় ব্যক্তিসকলে এটাই অভি অভিযোগ তুলিছে যেন যি সুৰাপান এই সুৰাপান কৰাৰ ফলতে বৰ্তমান ঘটনাটো এই স্থানত সংঘটিত হৈ পাঁচজনকৈ যুৱক যুৱতী বিছৰ পৰা একৈছ বছৰীয়া যি যুৱক যুৱতী তেখেতলোকে কৰুণ মৃত্যুক আঁকোৱালিবলৈ আঁকোৱালি ল'বলগীয়া হৈছে এই মুহূৰ্তত আচলতে সুখৰ খবৰ ওলাইছিলে কিন্তু আজি আমি দুখৰ খবৰ পাইছোঁ কালি দুটামান বজাত সিহঁতে ওলাইছে ইয়াত নাচি বাগি গোটেই যাম বুলি কাপোৰ কানি পিন্ধি মেলি তাৰপিছত এখন গোটেই আমাৰ এশ ডেৰশমানেই হ'ব চাগৈ সিহঁতৰ নাচনী ল'ৰা চব গৈছে তাৰপৰা তাত টকুবাৰীত মানে প্ৰতি বছৰে যায় তাত নাচিবলৈ গ'ল গৈ পেলাই তাত আমি শুনিছোঁ যে বাৰটা বজাত ফোন কৰিছে যে গাড়ী পাল্টি খাইছে এনেকৈ পাল্টি খাওঁতে তিনিজনী তিনি দুজন লগতে ডেথ হৈছে তেতিয়া মই ঘৰত মোৰ ডে মোৰ নিজৰ দেওৰ দুটা দেওৰ দুজনী ছোৱালী লগে লগে খটম সিহঁতক মই ফোন কৰিছোঁ যে ইহঁতে বুলি ইহঁত আহিলে নাই বুদ্ধমতীহঁত আহিলে নাই শুনচোন ফোন কৰিছে বোলে তো সিহঁতক ফোন কৰোঁতে ধুমাত ধুম বাপেকে বাইক লৈ গৈছে তাৰপৰা ইজনীকো খবৰ কৰিছোঁ ইটো দেওৰকো সিহঁতৰ সেইটো দেওৰটো দেও নাই বাৰু দেওৰ আনিজনী আছে তাৰপিছত গৈ দেখিছোঁ নায়েই তাৰপৰা সিহঁতক তাৰপৰা কোৱা শুনিছোঁ কিছুমান একো সুধিছোঁ আমি কেনেকৈ ঘটনাটো ঘটিলে তই কৈছে বোলে ড্ৰাইভাৰজনক বোলে আমি ইমান হাক দিছোঁ নাই ড্ৰাইভৰজনে পূৰা নিচা খাইছে বিহু মানিছে কিন্তু ল'ৰা ছোৱালীখিনি আমি চবেই কৈছোঁ বোলে আপুনি যদি নিচা খাইছে আপুনি চলাব নালাগে আমি খোজকাঢ়ি যাওঁ কিন্তু তেওঁ মানা নাই বোলে তাৰপিছত গাড়ীত গাড়ীত নুঠোঁ বুলি কোৱাৰ কাৰণেতো যাতে বেয়াকৈ কৈছে মানে ছোৱালীখিনিক তাৰপিছত বোলে আধাই খোজকাঢ়ি আহি আছে আধা কিন্তু গাড়ীত উঠাই আনিলে আনি পেলাই খোজকাঢ়ি আহি থকা কিন্তু উঠাই লৈছে লৈ পেলাই একদম এনেকুৱা স্পীড চলাইছে চিঞৰিছে চবেই বোলে ৰখাব লাহে লাহে যাওক লাহে লাহে যাওক তেওঁ মানা নাই বোলে একদম মানে কেনেকৈ হেৰি হওক আৰু মানুহজনে ড্ৰাইভাৰজনে জানে নেকি সেইটোও নাজানো কিন্তু নিজৰ বোলে গাড়ীখন দৰ্জাখন খোলা ৰাখিছে বোলে নিজৰ ছাইডৰ দৰ্জাখন কোৱা মতে শুনিছোঁ আৰু তেনেকৈ তাৰপাছতো এতিয়া দেখিছোঁ আমাৰ মানুহ নাই আৰু কি কৰিম আৰু এতিয়া ইয়াত আমাৰ এতিয়া উত্তৰকাৰীবিলাৰে পাঁচজন গ'ল পাঁচজন চাৰিজন গ'ল তাৰ এজন কাৰীগৰ হাজৰে গৈছে ছোৱালী এজনী মোৰ ভতিজাজনীৰ নাম বুদ্ধিমতী বড়ো আৰু বৰ্ণালী বড়ো আমি সেইটোৱে শুনা কাৰণ ইয়াতে খাই বৈ গৈছে বিহু বতৰ আৰু খাবই আৰু তেওঁ এটা কথাই মানে চিন্তা কৰিব লাগিছে ইমানখিনি ল'ৰা ছোৱালী ৰিস্কটো ল'ব নালাগিছিলে আচলতে তেওঁ যদি নিচা খাইছে নোৱাৰে যে তোমালোকে খোজকাঢ়ি গুচি যোৱা মই নোৱাৰিছোঁ বুলি ক'ব লাগিছিলে অথচ আমাৰ ইয়াৰ ড্ৰাইভাৰ ল'ৰা এটাও বিহু নাচিব গৈছে তেখেতে তেওঁ কৈছে বোলে যে আপুনি চলাব নোৱাৰে যদি আমাক দিয়ক মই নিজে চলাই নিম নিদিলে বোলে তেওঁ নাই দিয়া বোলে আৰু ইমান বৰং বাৰ কৈছে কোনোবাৰ কৈছে সি সিহঁত ড্ৰাইভাৰটো নামানে বোলে লৈ যাম নুঠো বুলি কওঁতে বোলে বেয়াকে কৈছে ছোৱালীখিনিক আৰু ইমান সোনকালে আহিবলৈ ওলাইছে বোলে সি নাহে বোলে ড্ৰাইভাৰজনে সি সি টাৰ্গেট লৈছে চাগে সি তেনেকৈ মৰাম বুলি সেইকাৰণে তেনেকৈ কৰিছে এশ ডেৰশ মান হ'ব অঁ তেনেকৈ হ'ব চাগে মই মই ইমানকৈ ক'ব নাজানো হা পঞ্চাছ ষাঠিজনমান হ'ব বোলে গাঁৱৰ চাৰিজন আৰু বৰমাজানৰ এজন পাঁচজন ট'টেল আৰু বাকীখিনি তেজপুৰ এতিয়া সিহঁতৰ মানে অৱস্থা কি হ'ব বাচিব নাবাচিব অহা নাই আৰু সিহঁতৰো কি হ'ব ভগৱানে যদি ভালে ভালে ৰাখে ভালে তেনেকৈ যাতে ভগৱানো নিদিয়ে সিহঁতক ভালে কুফালে ঘূৰাই আনো সেইটোৱে ভাবোঁ আৰু আমি এতিয়া আমি ডাইৰেক্ট ড্ৰাইভৰ ড্ৰাইভাৰৰে চাল বুলি ভাবিছোঁ আৰু ভাবিছোঁ মানে ডাইৰেক্ট টাৰ্গেটেই লৈছোঁ এইটো ড্ৰাইভৰৰ চাল ড্ৰাইভৰে এইটো কৰোঁ বুলি এই সৰু সৰু পোৱালিবিলাক চব ষ্টুডেণ্ট হয় সিহঁতে সিহঁতে মৰাম বুলি মৰাইছে সিহঁতক আমি ড্ৰাইভাৰকে ভুল ধৰিম আমি ড্ৰাইভাৰকে ধৰিম আৰু ৰাইজে যে যিসকল বৰ্তমান বৰ্তমান লোক গৈছিলে এই গাড়ীখনৰ তেখেতলোকৰ যি মানে সংকটজনক অৱস্থাত আছে যদিও বৰ্তমান তেজপুৰ চিকিৎসালয়ত ভৰ্তি হৈ থকা বুলি আমাক জনাইছে আৰু যিকেইজনৰ বৰ্তমান এই মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছিল তেখেতলোক বৰ্তমান বিহালীৰ তেখেতলোকৰ বহুত্তৰ পৰীক্ষাৰ কাৰণে বৰ্তমান তেখেতলোক তাতে আছে গাড়ীটো পূৰা বহুত স্পীড চলাইছে হুচৰি গাই আহি আছিলোঁ আমি তেতিয়া আমি ড্ৰাইভাৰটো বহুত মদ খাইছিলে মানে কৈছোঁ তাক গাড়ীটো বেলেগ বেলেগৰ ড্ৰাইভাৰ আছিলে নাই তাক দে চলাবলৈ কৈছোঁ সি চাবি নিদিয়ে তাক চলাবলৈ নিদিয়ে তাৰপৰা সি বহুত স্পীড চলাইছে লাহে চলাইছে লাহে চলাই কৈছোঁ নামানে কথা বহুত স্পীড চলাইছে তাৰপৰা টাৰ্লিংটো কাটিব নোৱাৰিলে গাড়ীটো পাল্টি গৈছে কি ক'বা তুমি মইতো কি ক'ম আৰু এতিয়া ড্ৰাইভাৰৰ গল্টি আছে ড্ৰাইভৰ নামানে এনেকুৱা খাই খাই ঘূৰি আছিলে তাত আমিতো কৈছিলোঁ ড্ৰাইভাৰক আপুনি যাওক বুলি আমি নিজে খোজকাঢ়ি যাম বুলি কৈছিলোঁ ড্ৰাইভৰ নিজে গাড়ী লৈ আনিছে আগত সেইকাৰণে আমি উঠি গ'লো আৰু পাছত আমি টকি হুঁচৰি মাৰি আছিলো অঁ মিচিংগাঁও নাই আমি তাত গাই মেলি উঠিছিলো তাৰপিছত এনেকুৱা অঁ আহি থাকোতে হৈছিলে আছিলো পঁচিছ ত্ৰিশজন মানে মোৰ নাম মহেন্দ্ৰ